আজি আমি সায়েন্সৰ একটা কোৱেশ্চন লৈ আহিছিলো বহুতে কি কৈছে বহুতে আমাক কৈছিলে আসলে সায়েন্সৰ কোৱেশ্চনখিনি আমি আলোচনা কৰিলো 100টা কোৱেশ্চন গতিকে অলপ সময়টো লাগিবই গতিকে অকমান স্পিডত যাম তো বহুতে আমাক মেছেজ কৰিছিলে তো স্পিড হৈছে আমুকে তামুকে সো যদি স্পিড হৈছে আপোনালোকে অকমান স্লো মোশনত চাই লব স্পিড আমি এই কাৰণে কৰিছো কাৰণ আপোনালোকৰ হাতত সময় খুবেই কম আৰু আপোনালোকৰ নিজৰ সেলফ ষ্টাডিও কৰিব লাগিব আমি যিখিনি পঢ়াও আপুনি সেইখিনি যদি অকল ভিডিও চাই পিনি থৈ দিম বুলি ভাবে নহব ন যিখিনি আপোনালোকে ভিডিও চাওক ভিডিও চাই পিনি যিখিনি নোৱাৰে সেইখিনি এটলিষ্ট নোটছ কৰক আৰু সেইখিনি ৰিভিজন আপোনালোকে কৰিব লাগিব একেসাথে আপোনালোকৰ মন কৰাটো সম্ভৱ নহয় গতিকে পৰীক্ষাত এনেকুৱা এটা চান্স আহিবলৈ নিদিব যে বস্তুখিনিটো চাইছো পঢ়িছো জানিছো কিন্তু পৰীক্ষাত পাহৰি গৈছো তো তেনেকুৱা হ'ব নালাগে আপোনালোকে ৰিভিজন কৰিব তাৰ কাৰণে গতিকে সায়েন্সৰ কোৱেশ্চনবোৰ আমি খুব কম সময়তে আপোনালোকৰ সৈতে ডিসকাশন কৰিম যিমান পাৰো ইমান আপোনালোকক দেখাই দিম বাৰু সকলোখিনি মাথো আপোনালোকে আমাক ভিডিওটো কমপ্লিটলি চাব বাকি থাকিলে অসমীয়াত লৈ পেলাই কৈছিলে বহুতে আজি অসমীয়াত লৈ আহিছো গতিকে চিন্তা কৰিবলগীয়া নাই বাকি মক টেষ্ট 4ও আমি আনিম আসলে বনাই ৰখাই হৈছে যিকোনো ধৰণৰ আমাৰ প্ৰবলেম বিলাক থাকে নিজৰ ঘৰুৱা প্ৰবলেম নিজৰ পাৰ্সোনাল প্ৰবলেম লগতে অফিচৰ কাম কাজ বহুত থাকে গতিকে বহুত দূৰ অতিক্ৰম কৰি অফিচৰ পৰা আহি ঘৰ পাওঁ ঘৰৰ পৰা আকৌ আপোনালোকৰ কাৰণে ভিডিও বিলাক মেকিং কৰো হয়নে তো অলপমান অসুবিধাটো হ'বই আৰু সেই কাৰণে ৰেগুলাৰ ভিডিও বিলাক দি আছো বাৰু ৰেগুলাৰ ভিডিও বিলাক দিবলৈ অকমান প্ৰবলেম হৈ যায় আজি অফিচৰ পৰা আহি পানি আপোনালোকৰ কাৰণে বনাই আছো খুব ভাগৰ চকু টোপনি চকু জ্বলা পৰা লাগি তথাপি ভিডিও বনাইছো তথাপি যদি আপোনালোকে সহায় নিদিয়ে তেতিয়া বেয়া লাগে নহয় জানো ঠিক আছে মক টেষ্ট মই আনি থাকিম আপোনালোকে চিন্তা কৰিব নালাগে ঠিক আছে ভিডিওটোৰ মাজলৈ আগবাঢ়ি ইয়াতে একটা কোৱেশ্চন আমি অন্তৰ্ভুক্ত কৰিছো একটা বিজ্ঞানৰ প্ৰশ্ন অসমীয়া ইংৰাজী দুটা মাধ্যমতে যেটো লৈছো ডিএমই নন টেকনিক্যাল 2024 5ৰ কাৰণে এক্সামৰ কাৰণে এইখিনি কোৱেশ্চনছ প্ৰশ্নবোৰ ডিএসএস আৰু ডিএমই পূৰ্ব বছৰৰ ভিত্তিত তৈয়াৰ কৰা হৈছে পূৰ্ব বছৰৰ কোৱেশ্চনবোৰ যেনেকুৱা এটা লেভেলত আহিছে তো সেইমতে আমি প্যাটাৰ্নটো ৰাখিছো তো ফিজিক্সৰ কোৱেশ্চন কেইটামান লৈছো কাৰণ ফিজিক্স আৰু কেমিষ্ট্ৰি বৰ বেছি কোৱেশ্চন নাহে গতিকে বৰ বেছি ফিজিক্স কেমিষ্ট্ৰি আমি আলোচনা নকৰো যিখিনি জানিব লাগে সেইখিনি কৰিছো ফ'ৰ্চৰ এসআই ইউনিটটো কি আহে এসআই ইউনিটৰ ওপৰত আহে ফ'ৰ্চৰ এসআই ইউনিটটো কি হয় নিউটন হয় এই জুলটো কি হয় জুলটো এনাৰ্জি এসআই কক ঠিক আছে তো এইখিনি পাস্কেলটো প্ৰেসাৰৰ ঠিক আছে এইবোৰ আপোনালোকে মনত ৰাখিবলগীয়া কোৱেশ্চনছ আছিল ওয়াটটো আসলে পাৱাৰৰ এনেকুৱা ধৰণৰ কোৱেশ্চনছ আহে এইখিনি মনত ৰাখি থব ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 2 কি আছে মন কৰক স্পীড অফ দা লাইট ইন ভেকুৱামত আপোনালোকৰ লাইটৰ স্পীডটো কি হয় হেতু হৈছে 3 * 10 to the power 8 3 * 10 to the power 8 যি সকলে অকমান পঢ়িছিলে ক্লাস 10 ত নিশ্চয়কৈ এটো মনত আছে মিটাৰ পাৰ সেকেন্ড অৰ্থাৎ যেটো স্পীডৰ ইউনিটটো কি পাই গলো মিটাৰ পাৰ সেকেন্ডটো হৈছে স্পীডৰ ইউনিট মনত ৰাখিব ইয়াত চক থি টো মনত ৰাখিবই লাগিব এইটা চক 3 * 10 to the power 8 হিকিটা কিন্তু মনত ৰাখিব কনফিউজনছ নকৰিব নেক্সট 3 নম্বৰ কোৱেশ্চন which of the following is an example of non renewable energy renewable non renewable এবিলাকৰ ওপৰত আহে বেসিক হয় কিন্তু কনফিউজনছ কিবলা ক্ৰিয়েট হৈ যায় নন ৰিনিউৱেবল মানে হৈছে পুনৰ নৱীকৰণ যোগ্য নহয় মানে পুনৰ নৱীকৰণ যোগ্য নহয় মানে আপোনালোকে যিবিলাক বস্তু ইউজ কৰাৰ পিছত শেষ হৈ গুছি যায় ইয়াতে সোলাৰ এনাৰ্জি আছে সোলাৰ এনাৰ্জি আপোনালোকে এদিন ইউজ কৰিলে শেষ হৈ যাব নেকি নহয় এটো পাই থাকিব এটো সোর্স হয় ওয়াইন্ড এনাৰ্জি বতাহ থাকিবই হাইড্ৰো ইলেক্ট্ৰিসিটি এবিলাক থাকিব কোল যেটো কয়লা অসমীয়াত যেটো কয়লা বুলি কোৱা হয় এটো শেষ হ'ব পাৰে এটা সময়ত নহয় জানো নেক্সট question number 3 4 the instrument used to measure electric current is called electric current অৰ্থাৎ বৈদ্যুতিক যেটো প্ৰবাহ এই প্ৰবাহটো কি যন্ত্ৰৰ সহায়ত কোৱা হৈছে হেতু হৈছে এমিটাৰৰ জৰিয়তে বৈদ্যুতিক প্ৰবাহ কি কৰা হয় জোখা হয় এইখিনি আপোনালোকে নিজে চাই লব ঠিক আছে এইখিনি ইম্পৰ্টেন্ট হয় the unit of power ইউনিটটো আমি কৈছো ওয়াট হয় বাকি এইখিটাও আমি আলোচনা কৰিছো আপোনালোকে চাই লব নেক্সট কেমিষ্ট্ৰি কোৱেশ্চন কেইটামান আন লৈ আহিছো chemical formula of the common salt যিবিলাক আমি খাও নিমখ হে নিমখটোৰ কমন নেমটো হৈছে সোডিয়াম ক্লোৰাইড কেমিক্যাল যিটো নেম সোডিয়াম ক্লোৰাইড আৰু সোডিয়াম ক্লোৰাইডটো NaCl লিখে বহুতে সোডিয়াম কেতিয়াবা আহিব পাৰে সোডিয়াম বুলি কৈ পানি সোডিয়ামৰ ৰাসায়নিক সিম্বল কি সোডিয়াম বুলি কলে Na হ'ব দেই বহুতে S দি থাকিব S কিন্তু নহয় Na হৈছে সোডিয়াম ঠিক আছে আৰু Cl হৈছে ক্লোৰিন এই দুইটা লগ লাগি সোডিয়াম ক্লোৰাইড হৈছে ঠিক আছে নেক্সট কোৱেশ্চনটো আমি যাম 7 number question which gas is most abundant in earth atmosphere কাৰণে কোনটো গ্যাস most abundant হয় অৰ্থাৎ আটাইতকৈ বেছি থকা গ্যাসটো কোনটো হয় earth atmosphere হেতু হৈছে নাইট্ৰজেন আমি সকলোৱে জানো নাইট্ৰজেন বেছি পৰিমাণে আছে নহয় জানো নেক্সট
হুইচ এচিড ইজ ফাউণ্ড ইন লেমন লেমনটো ষ্টেট ফ্ৰুইটছ হিচাপে ডিক্লেয়াৰ কৰিছে অসমে নহয় জানো এই লেমনটোত কি এচিড থাকে এইটোত আচলতে চাইট্ৰিক এচিড থাকে দেই চাইট্ৰিক এচিড থাকে লেমনত আমাৰ যেটো ভিনেগাৰত কি এচিড থাকে ভিনেগাৰত এচিডিক এচিড থাকে ইম্পৰ্টেন্ট হয় এইবিলাক দেই ষ্টমাকে কি সিক্ৰেট কৰে HCl সিক্ৰেট কৰে তাৰমানে হাইড্ৰক্লোৰিক এচিড ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 9 pH ভ্যালু অফ দা পিওর ওয়াটার আমাৰ যিখিনি পিওর ওয়াটার থাকে পিওর ওয়াটার বিলাক অৰ্থাৎ বিশুদ্ধ যেটো পানী থাকে এই বিশুদ্ধ পানীৰ pH টো কি হয় pH মানে কি জানেনে পাৱাৰ অফ হাইড্ৰোজেন এই বিশুদ্ধ ওয়াটাৰটোৰ pH টো হৈছে 7 মানে এনেকুৱাডাল স্কেল থাকে য'ত নেকি এডোখৰে যদি 7 হয় এফালে 6 5 এনেকে দিন মানে 1 লৈকে থাকিব এফালে 8 9 এনেকে দিন থাকিবানি এফালে আপোনালোকৰ 14 লৈকে থাকিব ইয়াতে কি হয় এই pH স্কেলডালত এফালে জি আহিব এই 7 টোৰ পৰা হেখিনি সদায় এসিডিক হ'ব আৰু এফালে যিখিনি যাব হেখিনি বেসিক হ'ব pH স্কেলডাল তেনেকুৱাই আৰু 7ত পানীৰ বিশুদ্ধ পানীটো আছে মানে 7ত পানীখিনি মানে কি হয় প্ৰথম হয় এই পইণ্টক প্ৰথম বুলি কোৱা হয় এফালে 6ত আহি গল এসিডিক হ'ব 8ত আহি গল বেসিক হ'ব 14ত গুছি গল বহুত বেসিক মানে আৰু 1ত গুছি গল মানে বহুত এসিডিক হয় ঠিক আছে তেনেকুৱাতে আমি এটা কথা ইয়াতে ক'ব লাগিব আমাৰ যেটো তেজৰ pH টো কিমান জানে নে প্ৰায় 7.4 ত ধৰা হয় ইমান মানত পৰি যাব একচুয়ালি ইমান মানত 7.4 ত পৰি যাব তো তাৰ মানে অকমান খাৰকীয় নেচাৰৰ হয় নহয় জানো নেক্সট হোৱাট ইজ দা মেইন কম্পোনেন্ট অফ দা LPG ৰ মেইন কম্পোনেন্ট কি হয় প্ৰপেন আৰু বিউটেন এইবিলাক মনত ৰাখিবলগীয়া কথা প্ৰপেন আৰু বিউটেন হৈছে LPG ৰ মেইন কম্পোনেন্ট হয় নেক্সট বায়োলজি কোৱেশ্চন আহিলে বায়োলজি যেহেতু এটোটো খুবই গুৰুত্বপূৰ্ণ টপিক বায়োলজি হুইচ অৰ্গান পিউৰিফাইজ ব্লাড ইন দা হিউম্যান বডি তো এটো ইয়াৰ লগত ৰিলেটেড কোৱেশ্চন টেকনিক্যালত আহিছে এবাৰ তো হেতু হৈছে কি আপোনালোকে জানে পিউৰিফাইজ ব্লাড কোনে কৰে কিডনিয়ে কৰে ঠিক আছে কিডনিয়ে ব্লাড পিউৰিফাই কৰে হয় নাই এবোৰ মনত ৰাখিব দেই নেক্সট which vitamin is known as the sunshine vitamin বুলি কোৱা হয় ভিটামিন ডি ইহতৰ কেমিক্যাল নেম বিলাক আপোনালোকে জানি থব দেই next the disease diabetes is caused due to the lack of which hormones to insulin hormonor jetia কি হয় লেক হয় মানে অভাৱ হয় তেতিয়া diabetes হয় ঠিক আছে next what is the structural and functional unit of kidney structural and functional unit কি হয় nephron হৈছে kidney structural আৰু functional unit nephron আৰু neuronৰ মাজত confusions নকৰিব neuron to nervous system ৰ বস্তু হয় ঠিক আছে next which blood group is called universal donor বুলি O negative blood group to কোৱা হয় ইয়াতে O বুলি আছে O টো correct answer হ'ব next 16 number question তাতে কি আছে what is the unit of the electric charge মানে হৈছে বিদ্যুৎ আধান অসমীয়াত বিদ্যুৎ আধানৰ একক কি বিদ্যুৎ আধানৰ একক হৈছে কুলম এই মনত ৰাখিব ইম্পৰ্টেন্ট হয় ঠিক আছে 17 number question which of the following is a scalar quantity scalar আৰু vector quantity ইম্পৰ্টেন্ট হয় বিলাক ভেক্টৰ আৰু স্কেলাৰ এই দুটা আছে কোৱান্টিটি এই ভেক্টৰ আৰু স্কেলাৰ কি হয় এটাৰ স্পিড আৰু দিশ আৰু মান দুইটাই থাকে আৰু এটাহে থাকে গতিকে ইয়াতে স্পিডটো হ'ব এটা স্কেলাৰ ৰাখি গতিকে মই এটো কৈ দিছো এতিয়া আপোনালোকে জনাব লাগে যে ভেক্টৰত কি থাকে স্কেলাৰত কি থাকে ঠিক আছে জনাব এইবিলাক এনেকে যদি আপোনালোকে চাব তেতিয়া ডেফিনেটলি মনত ৰব নেক্সট 18 number questions what is the principle behind the working of the hydraulic press hydraulic যেটো প্ৰেছ হয় ইয়াৰ কাৰ্যকাৰিতা তত্ত্বটো কি হাইড্ৰলিক যেটো প্ৰেছ হয় ইয়াৰ কাৰ্যকাৰিতা তত্ত্বটো কি হৈছে এটো পাস্কেলছ ল বুলি কোৱা হয় এটো ইম্পৰ্টেন্ট আপোনালোকে মনত ৰাখি থৈ দিব কেতিয়াবা আহিব পাৰে হাইড্ৰলিক প্ৰেছটো কি হল জড়িত মনত ৰাখি থৈ দিলে পাস্কেলছ ল নেক্সট 19 number questions কি আছে তাতে the force that keeps the planets in orbit is called যেটো শক্তিয়ে গ্ৰহবোৰক কক্ষপথত ৰাখে হিয়া কি বুলি কোৱা হয় হিয়া হৈছে গ্ৰেভিটেশনাল ফোৰ্স বুলি কোৱা হয় এগিলা চালে গম পাবই এগিলা ইনো নহয় গ্ৰেভিটেশনাল ফোৰ্সটোৱে কি কৰে কক্ষপথত ৰাখে নেক্সট 20 number questions which of the following waves does not require a medium to travel নিম্নলিখিত কোনটো
মাধ্যমিকে যাত্ৰা কৰিবলৈ নালাগে তো ইয়াতে শুদ্ধটো হ'ব লাইট ৱেভ ঠিক আছে লাইট ৱেভছ ডজ নট ৰিকুৱায়াৰ এ মিডিয়াম লাইট ৱেভৰ কাৰণে কোনো ধৰণৰ মিডিয়াম does not require to travel হয়নে next 21 number questions কেটো chemistry আহি গলা questions ইয়াতে আছে which of the following is an example of the chemical sense ৰ তলত কোনটো এটা example হয় ইয়াতে সুধিছে rusting of iron যেটা লুট মামৰে ধৰে তো হেতু এটা chemical sense ৰ উদাহৰণ হ'ব পাৰে melting of ice এটো এটা কি হয় ভৌতিক প্ৰক্ৰিয়া হয় হয়নে physical sense হয় and rusting iron হেতুৱে শুদ্ধ হ'ব boiling of water to হেকে dissolving of sugar in water একে হয় next 22 number questions the main component of the air what is the main component of air that is nitrogen হেতু আলোচনা কৰি আহিছো খালি কোৱেশ্চনটো অলপ বেলেগকৈ আহিছে what is the boiling point of water boiling point টো হৈছে 100 degree celsius ঠিক আছে next 24 number questions what is the which of the following compounds is used in anesthetic তাৰ মানে নিম্নলিখিত কোনটো যৌগক ৰোগৰ কাৰণে মাদক ৰূপে ব্যৱহাৰ কৰা হয় এটো হিয়া হৈছে নাইট্ৰাছ অক্সাইড ইম্পৰ্টেন্ট হয় next which metal is liquid at room temperature আহি থকা questions to mercury টো এটা কি হয় liquid temperature থাকে room temperature liquidত থাকে next আকৌ biology question আহি গল question number 26 the process by which green plants prepare their food is called এটো botany questions এটো হৈছে photosynthesis জৰিয়তে তেওঁলোকে কি কৰে plants বিলাকে their food বিলাক বনায় আসলে next 27 number question what is the powerhouse of the cell হৈছে mitochondria এটা cellৰ powerhouse বুলি ক'ব পাৰি next 28 number questions the process by which cell divides to form two identical data cell is called কোষে যি প্ৰক্ৰিয়া দ্বাৰা নিজকে বিভক্ত কৰি দুটা একে ধৰণৰ কোষ কন্যাকোষ গঠন কৰে ইয়া সেই প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় সেই প্ৰক্ৰিয়াটো মাইটোসিছৰ যোগেদি হয় ঠিক আছে যেতিয়া the mitosis is the process by which a cell divides to form two identical data cell দুটাকৈ identical data cells মাইটোসিছৰ জৰিয়তে হয় ঠিক আছে অপচন এ টো হ'ব শুদ্ধ উত্তৰ 29 number question to মন কৰক which organ is responsible for pumping blood আৰু purifying blood দুইটা ওয়ার্ডৰ মাজত কনফিউজনছ নকৰিব অসমে দি হেতু আনসাৰ না কোৱেশ্চনছ নাহে গতিকে পাম্পিং আৰু পিউৰিফাইং এই ওয়ার্ডটোৰ মাজত ভাল ধৰণে আপোনালোকে চাব পাম্পিং বুলি কৈ দিয়াৰ লগে লগে হাৰ্ট হ'ব ঠিক আছে আৰু পিউৰিফাইং বুলি কৈ দিয়াৰ লগে লগে কিডনি হৈ গৈ যাব নেক্সট 30 নম্বৰ কোৱেশ্চন হোৱাট ইজ দ্য জেনেটিক মেটেৰিয়েল প্ৰেজেন্ট ইন এ সেল তো জেনেটিক মেটেৰিয়েল কোন কি প্ৰেজেন্ট আছে সেলত তো এটো হৈছে ডিএনএ মানে কি হয় ডিঅক্সি ৰাইবো nucleic acid important হয় next 31 number question the law of reflection states that angle of incidence is equal to প্ৰতিফলনৰ সিদ্ধান্তই ক'ব যে পৰিষ্কাৰ কোণৰ সৈতে কোণ কি সমান থাকে তাৰ মানে the law of reflection states that the angle of incidence is equal to কিহৰ লগত ইকুৱেল হয় angle of incidence law of reflection ৰ পৰা এটো ক'ব লাগে প্ৰতিফলনৰ যিবিলাক সূত্ৰ তাৰ পৰা angle of reflection ৰ সৈতে সমান হ'ব next 32 number questions তাতে কি আছে what is the force that opposes the motions of an object in a fluid called কি কৈছে to require her drag next 33 number questions what is the unit of frequency unit to give her hertz মানে যেটো কম্পনাঙ্কৰ এককটো হৈছে hertz ঠিক আছে next 34 number questions the phenomenon of bending of light around the corners of object is known as to etu কোৱা হ'ব diffraction ঠিক আছে diffraction বুলি কোৱা হয় next 35 number question which of the following substances is a insulator মানে হৈছে নিৰোধক ইয়াৰ কোনটো নিৰোধক হয় এটো ৰাবাৰ এটো দেখিলে আপোনাক গম পাব next 36 number questions pH value of acidic substances এটো পঢ়ি আহিছো less than 7 হয় হাততকৈ কম হ'ব লাগিব তেতিয়া এসিডিক হ'ব পাৰে next what is the chemical formula of the methane or chemical formula to কি হয় এবলাক ইম্পৰ্টেন্ট হয় CH4 to methane হয় এটো আহিব পাৰে NH3 এটো ammonia হয় দেই 38 number question which of the following elements is found in all
অল এচিডছৰ কোনটো থাকিব পাৰে এতিয়া যিবিলাক অৰ্গেনিক এচিড থাকে তো সেইবিলাকতো H2 থাকে চাব CH3 O ডাবল CH3 যেটো এসিটিক এসিড হয় CH3COOH তাতো আপোনালোকে H2 পাব আৰু HCl যেটো হাইড্ৰক্লোৰিক এসিড তাতো আপোনালোকে পাব গতিকে এনেকুৱা ধৰণৰ সকলোতে হাইড্ৰজেনটো আসলে কমন হৈ পৰে নেক্সট what is the atomic number of carbon কাৰ্বনৰ atomic number টো কি হয় periodic table খন কিটো অলপমান জানাটো দৰকাৰ গতিকে মন যদি থাকে হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম ঠিক আছে বোরন কার্বন তো 1 2 3 4 5 তারমানে কার্বন তো কত আছে 6 আছে তারমানে 6 is the correct answer next which of the following is a property of metals এবাৰ তো আহিছে metals ৰ তলৰ কোনটো property হয় metals বিলাক কি হয় brittle হয় non conductive কোনটো ধাতুৰ গুণ yes ধাতুৰ গুণ হে উদিছে ইয়াত মই অধাতুৰ গুণ মাৰি দিলো মেটেল বিলাক ডেফিনেটলি malleable হয় নন কন্ডাক্টিভ মেটেল হ'ব পাৰে নন ইলাস্ট্ৰাছ হ'ব নোৱাৰে ব্ৰিটেলো হ'ব নোৱাৰে মেটেলছ আৰ sonorous নহয় নে next the process of converting light energy into chemical energy is called हे process to কি হয় যেটো নেকি light energy to chemical energy লেকে কি হয় পৰিবৰ্তন হয় হয়নে লাইট এনাৰ্জি টু কেমিক্যাল এনাৰ্জি লেকে পৰিবৰ্তন হয় হে প্ৰসেসটো ইয়াত কি বুলি কোৱা হৈছে ফটোসিনথেসিস বুলি কোৱা হৈছে হে বিষয়ে আমি আলোচনা কৰিছো next 42 number questions তাতে আছে which of the following is the largest organ in the human body atake largest organ to হৈছে skin largest ite human body gland বুলি কব তেতিয়া কিন্তু লিভাৰ হ'ব দেই মনৰ ৰাখি থব largest endocrine gland বুলি কৈ দিয়া লগে লগে thyroid gland হ'ব দেই next 43 number questions the process by which living organism convert food into energy is called he process to কি হয় যত নেকি living organism বিলাকে food of energy লেকে কনভার্ট কৰে তো এটো respiration হয় দেই next 44 number questions which organ produces insulin in the human body insulin pancreas কি কৰে formation কৰে ঠিক আছে next which part of the brain controls breathing শ্বাস-প্ৰশ্বাস জনিত যিবিলাক কাম থাকে তো এইখিনি which part of the brain আসলে কন্ট্ৰোলস কৰে হেতু হয় মেডুলা অবলংগতা এইখিনি কন্ট্ৰোল কৰে মেডুলা অবলংগতা মন ৰাখি থব নেক্সট ফিজিক্সৰ কোৱেশ্চন কেটামান আছে এসআই ইউনিট অফ ওয়ার্কৰ এসআই ইউনিট টু কি হয় এটো জুল হয় ঠিক আছে next the energy stored in body due to its position is called এটা বস্তুৰ স্থানৰ বাবে যি শক্তি সঞ্চিত থাকে হিয়াক কি বুলি কোৱা হয় হিয়া হৈছে পটেনশিয়াল এনাৰ্জি ঠিক আছে next which type of lenses is used correct farsightedness তো এটো কাৰণে convex lens যেটো নেকি উত্তল দাপন হেতু ব্যৱহাৰ কৰা হয় next the rate of change of velocity is called acceleration হেতুকে acceleration বুলি কোৱা হয় acceleration to কি বুলি কোৱা হয় এটো আহিব পাৰে এআই যেটো হুসৱাই হেতু rate of change of velocity next 15 number questions the unit of the resistance প্ৰতিৰোধৰ একক to কি হৈছে ohm to হৈছে প্ৰতিৰোধৰ একক ঠিক আছে next questions 51 সাউন্ড আজতে 50 টা কোৱেশ্চন হেকি হল নহয় গটা next 51 number questions pH of the neutral substance এটো কথা আলোচনা কৰিছে pure water ৰ কথা কওঁতে 7 হয় next 52 number questions which of the following is a noble gas কিনি আপোনালোকে চাই থব ইয়াতে নিয়ন টো এটা noble gas হয় ঠিক আছে বাকিখিনি noble gasৰ কি হয় আউটাৰ সেল টো আসলে 8 হৈ থাকে পূৰ্ণ হৈ থাকে আসলে next what is the main use of the sodium hydroxide NaOH ইয়াৰ chemical formula চাইলক NaOH sodium hydroxide or making soap বনাবৰ কাৰণে সাবুন বনাবৰ কাৰণে ইয়াক আসলে ইউজ কৰা হয় sodium hydroxide দে ইম্পৰ্টেন্ট হয় next which of the following is an alkali metal কোনটো হয় তলৰ তো এটো হৈছে sodium এটা alkali metal হয় next what is the atomic number of oxygenৰ atomic number to হৈছে 8 তো periodic table খন হেতু কাৰণে মই চাই লবলৈ কৈছো কাৰ্বনটো গম পালে অক্সিজেনটো গম পালে আৰু চাই লব পাকি the process of the transferring pollen
from one flower to another flower is called হেতু কি বুলি কোৱা হয় হেতু কোৱা হয় pollination বুলি কোৱা হয় যেতিয়া pollen এটা flower পৰা আনটা flower লৈ যায় next 57 number question which part of the plant is responsible for photosynthesis তো তাৰ কাৰণে leaves বিলাক কি হয় জড়িত হৈ থাকে ঠিক আছে next 58 number question তাতে কি আছে what is the term for removal of waste from the body body পৰা removal কৰা হয় waste বিলাক excretion ৰ জৰিয়তে ঠিক আছে next 59 number question what is the main function of the red blood cells or main function টো হৈছে carry কৰা oxygen বিলাক ঠিক আছে next what is the largest organ inside the human body the largest organ to এটো হৈছে liver ঠিক আছে আমি আলোচনা কৰিছো হয়তো আনুষঙ্গিক বিষয় আলোচনা কৰোতে next 61 number questions what is the boiling point of the water in Fahrenheit Fahrenheit boiling point to কি হয় আমি ইভাগে কৈছো 100 ডিগ্ৰী সেলসিয়াস হয় আৰু হেতু Fahrenheit হ'ব 211 ডিগ্ৰী Fahrenheit ঠিক আছে next the process of the converting a solid directly into a gas is called যত নেকি একটা কঠিন পদাৰ্থ কি হয় converting of a solid directly into gas এটা solid বস্তু যেতিয়া নেকি গ্যাসলৈকে কনভার্ট হয় তে সেই প্ৰসেসটো কি বুলি কোৱা হয় হেতু কোৱা হয় সাবমিলেশন ঠিক আছে evaporation কি কয় এটো আপোনাকে জানে হসহস হৈ থাকে next 63 number which of the following is a conductor of the electricity পৰিবাহী তলৰ কোনটো হয় এটো হৈছে কপাৰ উডটো নহয় ৰাবাৰ নহয় প্লাষ্টিক নহয় গমে পাইছে এলিমিনেট ডাইৰেক্টলি আপোনাকে কৰিবই পাৰিব 64 number questions which planet is known as red planet বুলি মাৰ্চক কোৱা হয় অৰ্থাৎ মঙ্গল গ্ৰহ কোৱা হয় ঠিক আছে next 65 number question which of the following is the largest planet in our solar system হেতু হৈছে বৃহস্পতি গ্ৰহ আটাইতকৈ largest অৰ্থাৎ জুপিটাৰ next 66 number questions what is the SI unit of the force eto repeated question ahise newton next which of the following is not a unit of power kuntu ekok nohoy power ampere to power ekok nohoy baki ekhini hobo pare watt joule aru horsepower next 66 number question which of the following is the correct formula of the kinetic energy correct formula to hoise half of mg square eto hoise potential energy mg2 is a potential energy eta formula 69 number question which law explains why a boat floats on water jibilak naw bilak floats kore on water hetu car principle karone hoy archimedes principle karone hetu hoy next 70 number question the image formed by a plane mirror each hetu hoise virtuals ঠিক আছে virtuals image plane mirror কি কৰা হয় form কৰা হয় ঠিক আছে next question number 31 to chemistry question ahile ako mixer asole question bilak what is the chemical formula of the sulfuric acid ahe eno karon question sulfuric acid hoise H2SO4 to hoise sulfuric acid ঠিক আছে বাকি এখিনি আপোনাকে চাই লব HCl মানে হাইড্রোক্লোরিক অ্যাসিড সোডিয়াম হাইড্রোক্সাইড আৰু এটো হৈছে কার্বন ডাই অক্সাইড এবিলাক জানাটো ভাল আসলে next which of the following substances is an acid ইয়াৰে কোনটো এটা অ্যাসিড হয় which of the following substances is an acid question to ঠিক দিছে yes hydrochloric acid to এটা acid হয় বাকিখিনি acid নহয় sodium hydroxide এটো তো directly এটা base sodium carbonate আৰু ammonia ঠিক আছে what is the main component of the natural gas or main component to কি হয় হেতু হৈছে মিথেন to natural gas or main component ঠিক আছে এইখিনি আপোনালোকে মন ৰাখি থবই থব next question number 74 to কি আছে আপোনালোকে মন কৰক তাতে দিয়া আছে which of the following is an halogen element তলৰ কোনটো হয় ইয়াত হেতুৱে হৈছে হেতু হৈছে fluorine to এটা হৈছে halogen element next 75 number questions the process by neutralizations involves the reactions between হেতু কি হয় নিউট্ৰেলাইজেশন প্ৰসেস ইনভলভস কোট আছে তো হেতু আছে এসিড এন্ড বেসত আছে ঠিক আছে এইবিলাক কথা আপোনালোকে মন ৰাখি থব লাগে আৰু এইবিলাক ইম্পৰ্টেন্ট হয় বেসিক কোৱেশ্চন নহয় জানো 76 নম্বৰ কোৱেশ্চন কি আছে ভিটামিনৰ এটা কোৱেশ্চন নহয় জানো কোনটো ভিটামিন ৰেসপন্সিবল হয় ভিজনৰ কাৰণে আমি সকলোৱে জানো ভিটামিন এ টো ৰেসপন্সিবল হয় next which of the following is the longest bone of the human body longest bone to হৈছে femur আৰু আটাইতকৈ সৰুটো হৈছে steps
Next 78 number question, the process by which organisms make their own food is called, to etu hoise photosynthesis. ঠিক আছে next question, what is the main function of the human skeleton skeletonor main function কি হয় movement হ'ব পাৰে protection of the internal organization definitely হ'ব পাৰে human skeletonor protection কৰা blood cells production হ'ব পাৰে তাৰমানে গুটিকেইটা শুদ্ধ উত্তৰ হ'ব next 80 number questions, which of the following is the smallest unit of life হৈছে cell কোষে হৈছে আটাইতকৈ সৰু ইউনিট জীৱৰ next, which is known as the father of the modern physics or father hoise Albert Einstein to teo ki hoy photoelectric effect or karone Nobel Prize lav korisile next 82 number questions tate ki dia ase which gas is most commonly used in balloons ki gas thake eta patol gas helium thake thik ase etu karone u uri jay asolte next, what is the chemical symbol of gold or etu pray au jitu kintu silver hoy etu silver hoy de. What is the SI unit of temperature? SI unit to is a Kelvin, Celsius hoy, Fahrenheit hoy. Hane? ঠিক আছে এটা অপশনটো আসলে all of the above থাকিব লাগিছিল জুলৰ ঠাইত ঠিক আছে নেক্সট 85 নম্বৰ কোৱেশ্চন the smallest planet in our solar system to হৈছে Mercury বুধ গ্ৰহটো আটাইতকৈ সৰু আৰু এটো সূৰ্যৰ ওচৰত থকা আটাইতকৈ গ্ৰহ হয় পৃথিৱীৰ ওচৰত বুলি ক'লে ভেনাছটো পৃথিৱীৰ ওচৰত আছে দেই মন ৰাখি থবা নেক্সট Physics was 86 number question, which of the following is a non-renewable source of energy? Etu to moi ami koise onobikron jogyo hetu hoise koila etu alochona hoise kintu yate heibilak beleg ahile option bilak what is the speed of the light etu ami koisle khali option beleg ke ahise to etu 3 into 10 to the power 8 hoy asolote meter per second yate kilometer ahi goise aru etu 10 to the power 8 na thake eneki dekhaise thik ase next 88 number questions The bending of light as it passes from one medium to another is called hetu ki bili koa hoy refraction jetia eta madhyomor pora anata madhyomoloi jetia eta light par hoy etu madhyomot thikia goisi kintu etu madhyomot jetia humabogoi etut enekwa hoy jabo hoyne hetu ke koise next the unit of electric current or unit hoise ampere ebila monor rakhiba dei 90 number question which of the following materials is good conductor of the heat or good conductor hoise iron ebila nohoy Day iron to heat or good conductor etu electricity to good conductor hoy next acid or test to ki hoy acid or test sour in test hoy dey baki khini no hoy eblak monor rakhi thabo next what is the chemical formula of the methane alochona korisu CH4 NH to ki hoy asla comment koro etu carbon dioxide etu water hoy D2O to ki hoy kohu hane pure water next solid water which gas is produced when an acid reacts with a metal jetia eta acid metal or hoite jetia bikriya koribo suppose HCl plus sodium eta dhatu tetia sodium chloride utponno hobo hoyne tetia ki hobo sodium chloride utponno hobo aru ifale hydrogen gas ulai jabo মানে তারপরে হাইড্রোজেন গ্যাস ওলাব হিসক হাইড্রোজেন গ্যাস দেখিছে which of the following is an example of the saturated hydrocarbon কোনটো এক্সাম্পল হয় তলৰ হেটোৱে হদিছে saturated hydrocarbon এটো হৈছে মিথেন এটা saturated hydrocarbonৰ এক্সাম্পল হয় ঠিক আছে নেক্সট 95 নম্বৰ কোৱেশ্চন the atomic number of the an element represents atomic number of elements represent কি কৰে number of protons ৰ সংখ্যা তাতে কি কৰে represents kore hekhini important monor rakhi thapa 96 number questions which of the following is in characteristics of the exothermic reaction or example puli koi characteristic hoise absorbs of heat releases heat increases temperature of surroundings decreases temperature of the surroundings to yote release kore heat bilak thik ase b2 hobo huddha 97 number question which part of the brain controls voluntary actions to etu hoise cerebrum ichhakito karyo homo porichalona kore thik ase Next 98 number question which of the following is in function of the white blood cells ami hokono jano fight infection or hoite tenuge kam kore white blood cells next the process of breathing involves which of the following to etu karone inhalations or exhalations involves thake e digestion photosynthesis circulation ebilak no hoy dei next 100 number question aji video to hekoto question tale ki ase which of the following main source of the energy for plant or karone main
সেইটো হৈছে ছানলাইট হ'ব শুদ্ধ অৰ্থত ঠিক আছে নিম্নলিখিত কোনটো গছৰ শক্তি প্ৰধান উৎস সইল হ'ব নোৱাৰে ৱাটাৰ নহয় এয়াৰ নহয় এইটো ছানলাইট হ'ব ঠিক আছে ছানলাইটত ডি ভিটামিন থাকে ঠিক আছে মনত ৰাখিব তো ভিডিঅ'টো সিমানেই আছিলে যদি ভিডিঅ'টো ভাল পায় নিশ্চয় ভিডিঅ'টো আপোনালোকে লাইক কৰিব ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল প্ৰেছ কৰিব আৰু লগতে মই আপোনালোকক ক'লোঁ আপোনালোকে আমাৰ মেইল আইডিটোত এতিয়া মেছেজ কৰি নাথাকিব কাৰণ যথেষ্ট মেছেজ তাতে সোমাই গৈছে আমাৰ টিমৰ কাৰণে এইখিনি চম্ভাল কৰাটো অকণ প্ৰব্লেম হৈছে নহয়নে গতিকে কিবা জানিবলগীয়া থাকে বা ক'বলগীয়া থাকিলে আপোনালোকে আমাৰ ফেচবুক পেজৰ যিটো লিংক আমি তলত দিম ডেছক্ৰিপশ্যনত দিম তো তাতে আপোনালোকে কমেণ্ট কৰিব খুব সুন্দৰভাৱে আমাৰ টিমৰ সৈতে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আমাৰ টিমে আপোনালোকক সহায় জনাবই তাতে মেছেজ কৰিব আপোনালোকে মেছেজ কৰাৰ পাছতে আৰু যদি আপোনালোকক পেইড PDF লাগে তেতিয়াহ'লে আমাক মেইলত আপোনালোকে মেছেজ এটা কৰি দিয়ক এনেকৈ ধৰণে আপোনাৰ পেইড PDF আমাক 25খন লাগিছিলে তেতিয়া আপোনালোকক আমি যিটো স্কেনাৰ কোড সেইটো দি দিম আৰু আপোনালোকক টাইম টেবুলখন দি দিম পেইড মক টেষ্ট আপোনালোকে লাভ কৰাৰ আৰু সেই স্কেনাৰ কোডত আপোনালোকে পেইড কৰাৰ পাছতে আপোনালোকে 25খন মক পেপাৰ একেদিনে নেপায় 5খন মক পেপাৰ 5খন মক পেপাৰকে আপোনালোকে 20 ফেব্ৰুৱাৰীৰ ভিতৰত গোটেই 25খন মক পেপাৰ লাভ কৰিব আৰু যদি ফ্ৰী মক পেপাৰ লাগে তেতিয়াহ'লে আপোনালোকে টেলিগ্ৰামত আপোনালোকে মক পেপাৰসমূহ লাভ কৰিব গতিকে ফ্ৰী মক পেপাৰ পালে আপোনালোকে জাষ্ট ভিডিঅ'টো কমেণ্টত দিলে হ'ব ভিডিঅ'বিলাকৰ বাকী সিমানেই ভিডিঅ'সমূহ আহি থাকিব মক টেষ্টসমূহ আমি দি থাকিম যথেষ্ট ব্যস্ততাৰ মাজত আমি যিটো ভিডিঅ'সমূহ দিছোঁ কেনেকুৱা পালে ভিডিঅ'সমূহ আমাক জনাব আৰু বাকী সিমানেই ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব আৰু টেলিগ্ৰাম চেনেলটো কিন্তু জইন কৰি ল'ব তাতে আমি আপডেটসমূহ দি আছোঁ ঠিক আছে আৰু ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰে নকৰে আপোনালোকৰ কথা কিন্তু তাতে আপোনালোকে যি ক'ব বিচাৰে তাতে আমাক ক'ব পাৰিব বাকী কমেণ্ট কৰিবলৈ নাপাহৰিব দেই আৰু লাইক কৰিব ভিডিঅ'সমূহ থেংক ইউ ছ' মাছ চি ইউ ইন দ্য নেক্সট ভিডিঅ'